event kita hapus ya. Namaskar, good evening, Hokoluke. I'm a life of his so Kangkan Dibrugarh opera. I'm a Dukan Konoise Dibrugarh Milan Nagar. Okomi Hongor opposite. I remember Zugazugo number Hose 9365176434. Ezu Hose Resmi Pator Zura, red color of hoi. Multicolor DMC Hutareko, Duniako, Kamkorase, Paregita, Dangodangoko, Atake Korase. এজো লব পাৰিব 9500 ৰুপিছত ব্লাউজ পিছটো অলপ হেভি কৈ কৰা আছে 9500 টকা লব পাৰিব এজো ৰেশমি পাটৰ জোৰা এজো হৈছে কটন টছৰ জোৰা ডিএমচি খুটাৰে খুব ধুনীয়া কৈ মাল্টি কালৰে ফুল কৰা আছে এজো লব পাৰিব 9500 ৰুপিছত 9500 টকা লব পাৰিব এজো কটন টছৰ জোৰা লগতে ৰেডি টুৱে থাকিব এজো হৈছে কটন ননি জোৰা লাইট বেবি পিংক কালৰ হয় গছবুটা ডিজাইনত ধুনিয়া কৈ কাম কৰা হৈছে এজো লব পাৰিব 2200 টকা 2200 ৰুপিছৰ লব পাৰিব এজো ননি কটনৰ জোৰা এজো হৈছে হোৱাইট টছৰ জোৰা গ্ৰীন কালৰে খুব ধুনিয়া কৈ ফুল কৰা আছে এজো লব পাৰিব 8200 ৰুপিছত লগতে ৰেডি টুৱে থাকিব 8200 টকা লব পাৰিব এজো হোৱাইট টছৰ জোৰা এজো হৈছে পদ্মিনী কটনৰ জোৰা ব্লেক কালৰ হয় মাল্টি কালৰে ধুনিয়া কৈ ফুল কৰা আছে সেল বৰ্ডাৰ ডিজাইনত এজো লব পাৰিব 3200 ৰুপিছত 3200 টকা লব পাৰিব এজো পদ্মিনী কটনৰ জোৰা এইখন হৈছে পিয়টছৰ ৰিহা এইখন লব পাৰিব 2200 ৰুপিছত এজোৰ হৈছে ডাইটছৰ জোৰা খুবেই ধুনীয়া হয় কাপোৰযোৰ হোৱাইট আৰু ৰেড কালৰে ধুনীয়াকৈ ফুল কৰা আছে এজোৰ লব পাৰিব 7000ত 7000 টকা ধুনীয়াকৈ লব পাৰিব এজোৰ ডাইটছৰ জোৰা লগতে ৰেডি টুৱে থাকিব এইখন হৈছে ঢুলাই পাটৰ ৰিহা হোৱাইটত কেছবছা ডিজাইনত কাম কৰা আছে এইখন ল'ব পাৰিব 1500 টকা এইযোৰ হৈছে পিয় মুগাৰ যোৰা মাল্টি কালাৰে খুব ধুনীয়াকৈ বনোৱা হৈছে তলত কেছবছা ডিজাইনত দিয়া আছে মাজত সৰু সৰুকৈ বুটা দিয়া আছে এইযোৰ ল'ব পাৰিব চৰি এইখন ছিংগল চাদৰ হয় এইখন ল'ব পাৰিব 18000 এইযোৰ হৈছে কটন ননি যোৰা হোৱাইটত এইযোৰ ল'ব পাৰিব 2400 টকাত 2400 ৰুপিছত ল'ব পাৰিব এইযোৰ ননি কটনৰ যোৰা লগতে ৰেডি টুৱে থাকিব এইযোৰ হৈছে হোৱাইট টছৰ যোৰা গছবুটা ডিজাইনত খুব সুন্দৰকৈ চেলবুটা ডিজাইনত কৰা আছে এইযোৰ ল'ব পাৰিব 7000ত 7000 টকা ধুনীয়াকৈ ল'ব পাৰিব এইযোৰ হোৱাইট টছৰ যোৰা লগতে ৰেডি টুৱে থাকিব এইযোৰ হৈছে কটন ননি যোৰা য়েল্ল' কালাৰৰ হয় পাজকত ব্লেক কালাৰ আৰু ৰাণী পিংক কালাৰে কাম কৰা আছে এইযোৰ ল'ব পাৰিব 2400 টকাত
2400 rupees or lobo paribo ejon uni cotton or jura logote ready to thakibo ekhon hoise pion unir single riha red color e pari dia ase ekhon lobo paribo 1800 taka ejuru hoise pion unir jura khubei dhuniya hoy kapur jo white aro red color e khub dhuniya goy phul kora ase এজো লব পাৰিব 4700 ৰুপিছত 4700 টকা লব পাৰিব এজো পিয়ননে জোৰা লগতে ৰেডি টু থাকিব এজো হৈছে পদ্মিনী কেছাপাটৰ জোৰা পিংক কালৰ হয় কিংখা ডিজাইনৰ ধুনিয়া কৈ মেৰুন কালৰে ফুল কৰা আছে এজো লব পাৰিব 3500 ৰুপিছত 3500 টকা লব পাৰিব এজো পদ্মিনী কেছাপাটৰ জোৰা লগতে ৰেডি টু থাকিব এজো হৈছে ডাইটছৰ জুৰা কিম কালৰ হয় গ্ৰীন কালৰে খুব ধুনিয়া কৈ ফুল কৰা আছে এজো লব পাৰিব 6800 ৰুপিছত 6800 টকা লব পাৰিব এজো ডাইটছৰ জুৰা লগতে ৰেডি টু থাকিব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ আমাৰ WhatsApp নম্বৰত শেয়াৰ কৰিব নাপাহৰিব আমাৰ WhatsApp নম্বৰ হৈছে 9365176434 এজো হৈছে খুবেই ধুনিয়া কটন নুনিৰ জুৰা ৰানী পিং আৰু বটল গ্ৰীন কালৰে কাম কৰা আছে এজো লব পাৰিব 2200 টকা এজো হৈছে পিয়টছৰ জোৰা ৰছ ডিজাইনত খুব ধুনিয়াকৈ অৰেঞ্জ কালৰ আৰু ব্লেক কালৰে কাম কৰা হৈছে এজো লব পাৰিব 9500 ৰুপিছত 9500 টকা লব পাৰিব এজো পিয়টছৰ জোৰা এজো হৈছে পিয় এৰিৰ জোৰা মাল্টি কালাৰে খুব ধুনীয়াকৈ কাম কৰা আছে এজো ল'ব পাৰিব 8200 ৰুপিছত 8200 টকা ল'ব পাৰিব এজো পিয়ৰি জোৰা লগতে ৰেডি টু থাকিব এজো হৈছে খুব ধুনীয়া কটন নুনিৰ জোৰা তামাগুণা আৰু হোৱাইটৰে ধুনীয়াকৈ কাম কৰা আছে এজো ল'ব পাৰিব 2200 টকাত যদি আমাৰ লাইভটো চাই ভাল পাইছে আপোনালোকে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব লগতে আমাৰ ফেচবুক পেজটো ফ'ল' কৰি ৰাখিব এজো হৈছে ডাইন নুনিৰ জোৰা য়েল্ল' কালাৰৰ হয় অৰেঞ্জ আৰু ব্লেক কালাৰে খুব ধুনীয়াকৈ ফুল কৰা আছে এজো ল'ব পাৰিব 4500 ৰুপিছত 4500 টকা ল'ব পাৰিব এজো পিয় নুনিৰ জোৰা এজো হৈছে পিয়টছৰ জোৰা বিন্দি বুটাৰে খুব ধুনীয়াকৈ মাল্টি কালাৰে কৰা আছে কাপোৰযোৰ খুবেই ধুনীয়া হয় এজো ল'ব পাৰিব 6800 ৰুপিছত 6800 টকা ল'ব পাৰিব এজো পিয়টছৰ জোৰা লগতে ৰেডি টু থাকিব এজো হৈছে কটন টছৰ জোৰা চাদৰখন কটন কেঁচাপাটৰ হ'ব মেখেলা আৰু ব্লাউজটো পিয়টছৰ হ'ব তামাগুণাৰে খুব সুন্দৰকৈ কাম কৰা আছে এজো ল'ব পাৰিব 5200 ৰুপিছত 5200 টকা ল'ব পাৰিব এজো কটন টছৰ জোৰা এজোৰ হৈছে কটন নুনিৰ জোৰা ৰেড কালাৰৰ হয় ব্লেক কালাৰ আৰু হোৱাইটৰে খুব ধুনীয়াকৈ কাম কৰা আছে 10 পইচা ডিজাইনত এজো ল'ব পাৰিব 2200 টকা এজোৰ হৈছে ডাইটছৰ জোৰা চিম্পুলত খুবেই ধুনীয়া হয় কাপোৰযোৰ তামাগুণা আৰু হোৱাইটৰে খুব ধুনীয়াকৈ কাম কৰা আছে এজো ল'ব পাৰিব 6800 ৰুপিছত 6800 টকা ল'ব পাৰিব এজো ধুনীয়া ডাইটছৰ জোৰা লগতে ৰেডি টু থাকিব এজো হৈছে পদ্মিনী কেঁচাপাটৰ জোৰা ৰেড কালাৰৰ হয় য়েল্ল' আৰু গ্ৰীন কালাৰে খুব ধুনীয়াকৈ কাম কৰা আছে কাপোৰযোৰ ৰেডি হৈ আছে এজো ল'ব পাৰিব 3500 ৰুপিছত 3500 টকা ল'ব পাৰিব এজো পদ্মিনী কেঁচাপাটৰ জোৰা এজো হৈছে কটন নুনিৰ জোৰা এছ কালাৰ আৰু ব্লেক কালাৰে খুব ধুনীয়াকৈ কাম কৰা আছে এজো ল'ব পাৰিব 2400 টকাত 2400 ৰুপিছত ল'ব পাৰিব এজো নুনি কটনৰ জোৰা এজো হৈছে পিয়টছৰ জোৰা হেভিকৈ খুব ধুনীয়াকৈ লতাফুল ডিজাইনত কাম কৰা আছে অৰেঞ্জ কালাৰ আৰু ৰেড কালাৰে
এজো লব পারিব 8500 রুপিস 8500 টাকা লব পারিব এজো পিয়টসর জোড়া মেখেলাখনটো খুব ধুনিয়া কই হেপি কই করা আছে এজো হইছে কটন নুনে জোড়া বিন্দি বুটারে খুব সুন্দর কই কাম করা আছে গোল্ডেন গুনা আর বেবি পিঙ্ক কালারে কাপড় জো এস কালার হয় এজো লব পারিব 2200 টাকা যদি আমার লাইফর কিবা কাপড় পছন্দ হয়েছে স্ক্রিনশট লো আমার হোয়াটসঅ্যাপ নাম্বার শেয়ার করে দিব নাপাহরিব আমার হোয়াটসঅ্যাপ নাম্বার হয়েছে 9365176434 এইজো হয়েছে পিয়নুনি জোড়া হোয়াইটত রেড আর গ্রিন কালারে খুব ধুনিয়া কই কাম করা আছে এইজো লব পারিব 4700 রুপিসত লগতে রেডি টুয়ে থাকিব এইজো হয়েছে পিয় মুগার জোড়া গছবুটা ডিজাইনত খুবই ধুনিয়াকৈ রেড কালারে ফুল করা আছে কাপড়জোড় রেডি হয়ে আছে এজো লব পারিব 40000 ব্লাউজ পিসটো হেভিকৈ কাম করা আছে এজো হৈছে রেশমি পাটৰ জোড়া পিস কালারে হয় ডিএমসি খুটারে খুব ধুনিয়াকৈ ফুল করা আছে মাল্টি কালারে এজো লব পারিব 9500 রুপিসত 9500 টাকা লব পারিব এজো ধুনিয়া রেশমি পাটৰ জোড়া লগতে রেডি টুয়ে থাকিব এজো হৈছে পিয়টসৰ জোড়া মাল্টি কালারে ধুনিয়াকৈ ফুল করা আছে কাপড়জোড় রেডি হয়ে আছে এজো লব পারিব 7000 7000 টাকা ধুনিয়াকৈ লব পারিব এজো পিয়টসৰ জোড়া এইজো হৈছে কটন টসৰ জোড়া মেখেলাখন পিয় টসৰ হ'ব ব্লাউজটো চাদৰখন কটন কেঁচা পাটৰ হয় গছবুটা ডিজাইনত খুব সুন্দৰকৈ মাল্টি কালাৰে ফুল কৰা আছে এইজো ল'ব পাৰিব 5200 ৰুপিছত লগতে ৰেডি টুৱে থাকিব এইজো হৈছে ডাইট টসৰ জোড়া পিচ কালাৰৰ হয় চিয়াম ডিজাইনত খুব ধুনীয়াকৈ ফুল কৰা আছে মাল্টি কালাৰে এইজো লব পারিব 6800 রুপিসত লগতে রেডি টুয়ে থাকিব এজোর হইছে কটন কেঁচা পাটৰ জোড়া অরেঞ্জ কালার হয় এইজো লব পারিব 3300 রুপিসত 3300 টাকা লব পারিব এইজো কটন কেঁচা পাটৰ জোড়া এজো হৈছে ডাইট টসৰ জোড়া রেড আর হোয়াইট আর গ্রিন কালারে খুব ধুনিয়াকৈ ফুল করা আছে লতা ফুল ডিজাইনত এজো লব পারিব 7500 রুপিস এজো হৈছে কটন নুনি জোড়া খুবই ধুনিয়া হয় কাপড়জোড় সিলভার গুণারে খুব ধুনিয়াকৈ ফুল করা আছে এজো লব পারিব 2200 টাকা 2200 রুপিসত লব পারিব এজো নুনি কটনের জোড়া এজো হৈছে পিয় নুনির জোড়া কিংখাপ ডিজাইনত খুব ধুনিয়াকৈ মাল্টি কালারে ফুল করা আছে এজো লব পারিব 6000 6000 টাকা ধুনিয়াকৈ লব পারিব এজো পিয় নুনির জোড়া রেডি টুয়ে না থাকিব এইজোৰ হৈছে পিয় টসৰ জোড়া গছবুটা ডিজাইনত রেড কালারে খুব ধুনিয়াকৈ কাম করা আছে এইজো লব পারিব 8500 রুপিসত 8500 টাকা লব পারিব এইজো পিয় টসৰ জোড়া এইজো হৈছে নুনি টসৰ জোড়া চাদৰখন ডাইট টসৰ হ'ব সৰি মেখেলাখন ডাইট টসৰ হ'ব ব্লাউজ বস্তু সৈতে গছবুটা ডিজাইনত ধুনিয়াকৈ ফুল করা আছে এইজো লব পারিব 5200 রুপিসত লগতে রেডি টুয়ে থাকিব এইজোর হৈছে কটন নুনি জোড়া বটল গ্রিন কালার হয় তামাগুনা আর রেড কালারে গছবুটা ডিজাইনত ফুল করা হৈছে এইজো লব পারিব 2200 টাকা 2200 রুপিসত লব পারিব এইজো নুনি কটনের জোড়া এইজো হৈছে পিয়টসর জোড়া মাল্টি কালারে খুব ধুনিয়াকৈ সৰু সৰুকৈ গছবুটা ডিজাইনত কাম করা হৈছে এইজো লব পারিব 8200 রুপিসত লগতে রেডি টুয়ে থাকিব কটনুনি সেল বর্ডার দেখাব কটনুনি সেল বর্ডার এতিয়া নাই বা এইজো হৈছে কটন সিল্কৰ জোড়া ব্লেক কালারৰ হয় তামাগুনাৰে খুব ধুনিয়াকৈ ফুল করা হৈছে কাপড়জোৰ খুবই ধুনিয়া হয় এইজো লব পাৰিব 1700 টকা
1700 ৰ লব পাৰিব এজো সিল্ক কটনৰ জুৰা লগতে ৰেডি টু থাকিব এজো হৈছে পদ্মিনী কটনৰ জুৰা পাজকত মাল্টি কালৰে ধুনিয়াকৈ ফুল কৰা আছে পাৰি ডিজাইনত এজো লব পাৰিব 3200 ৰুপিছত 3200 টকা লব পাৰিব এজো পদ্মিনী কটনৰ জুৰা যদি ভাল লাগিছে স্ক্রিনশট লৈ আমাৰ হোৱাটছএপ নম্বৰত শেয়ার কৰি দিব নাপাহৰিব আমাৰ হোৱাটছএপ নম্বৰ হৈছে 9365176434 এজো হৈছে দায়িত্বসৰ জুৰা বিন্দি বুটাৰে খুব সুন্দৰকৈ ফুল কৰা আছে এজো ল'ব পাৰিব 6800 ৰুপিছত 6800 টকা ল'ব পাৰিব এজো দায়িত্বসৰ জুৰা লগতে ৰেডি টু থাকিব এইযোৰ হৈছে দায়িত্বসৰ জুৰা চিএম ডিজাইনত কাম কৰা আছে মাজত সৰু সৰুকৈ বিন্দি বুটাৰে মাল্টি কালাৰে ধুনীয়াকৈ ফুল কৰা আছে এইযোৰ ল'ব পাৰিব 6800 ৰুপিছত এইযোৰ হৈছে চেমিনুনিৰ জোৰা য়েল্ল' কালাৰৰ হয় এইযোৰ ল'ব পাৰিব 6500 ৰুপিছত বাৰীকেইটাও ডাঙৰকৈ এটা এটাকৈ কৰা আছে 6500 টকা ল'ব পাৰিব এইযোৰ চেমিনুনি জোৰা ব্লাউজ পিচটোতো খুব ধুনীয়াকৈ মাল্টি কালাৰে হেভিকৈ কৰা হৈছে 6500 টকা ল'ব পাৰিব এইযোৰ চেমিনুনি জোৰা এইযোৰ হৈছে পিয়টছৰ জোৰা ব্লেক কালাৰ আৰু ৰেড কালাৰে খুব ধুনীয়াকৈ ফুল কৰা আছে হাতীৰ ডিজাইনত এইযোৰ ল'ব পাৰিব 8200 ৰুপিছত এইযোৰ হৈছে খুব ধুনীয়া চিল্ক কটনৰ জোৰা এইযোৰ ল'ব পাৰিব 1700 টকাত 1700ত ল'ব পাৰিব এইযোৰ চিল্ক কটনৰ জোৰা লগতে ৰেডি টু থাকিব এইযোৰ হৈছে চেমি ঘিচাৰ জোৰা য়েল্ল' কালাৰৰ হয় কালাৰটো খুবেই ধুনীয়া হয় এইযোৰ ল'ব পাৰিব 1200 টকাত 1200 টকাত ধুনীয়াকৈ ল'ব পাৰিব এইযোৰ চেমি ঘিচাৰ জোৰা এইযোৰো হৈছে কটন নুনি জোৰা য়েল্ল' কালাৰৰ হয় চিলভাৰ গুণা আৰু মেৰুণ কালাৰে খুব ধুনীয়াকৈ ফুল কৰা আছে এইযোৰ ল'ব পাৰিব 2200 টকাত 2200 ৰুপিছত ল'ব পাৰিব এইযোৰ নুনি কটনৰ জোৰা এইখন হৈছে নুনি গাড়ী দিয়া ছিংগল চাদৰ এইখন ল'ব পাৰিব 1400 টকাত এইযোৰ হৈছে নুনি টছৰ জোৰা গছবুটা ডিজাইনত খুব সুন্দৰকৈ ৰেড আৰু গ্ৰীণ কালাৰে কৰা আছে এইযোৰ ল'ব পাৰিব 5200 ৰুপিছত মেখেলাখন কণ্ট্ৰাষ্ট হ'ব টছৰ এইযোৰ হৈছে পিয় মুগাৰ জোৰা ৰেড আৰু হোৱাইটেৰে খুব ধুনীয়াকৈ ফুল কৰা আছে মাজত মিনা কৰা আছে বুটাখিনি এইযোৰ ল'ব পাৰিব 40000ত 40000ত ধুনীয়াকৈ ল'ব পাৰিব এইযোৰ ধুনীয়া পিয় মুগাৰ জোৰা ব্লাউজ পিচটোতো কাম কৰা আছে লগতে ৰেডি টু থাকিব এইযোৰ পানী লাগিছে এইযোৰ হৈছে দায়িত্বসৰ জোৰা ৰেড আৰু ৰেড আৰু গল্ডেন গুণাৰে কাম কৰা হৈছে এইযোৰ ল'ব পাৰিব 6800 ৰুপিছত এইযোৰো হৈছে কটন নুনি জোৰা মেৰুণ কালাৰৰ হয় পখিলা ডিজাইনত খুব সুন্দৰকৈ হোৱাইটেৰে কৰা হৈছে এইযোৰ ল'ব পাৰিব 2200 টকাত 2200 ৰুপিছত ল'ব পাৰিব এইযোৰ নুনি কটনৰ জোৰা এইযোৰ হৈছে পিয় নুনিৰ জোৰা খুবেই ধুনীয়াকৈ ফুল কৰা হৈছে কাপোৰযোৰ ৰেডি হৈ আছে এইযোৰ ল'ব পাৰিব 4700 ৰুপিছত লগতে ৰেডি টু থাকিব এইযোৰ হৈছে চেমিনুনিৰ জোৰা গছবুটা ডিজাইনত ফুল কৰা আছে মাজত মাল্টি কালাৰে পাৰিটো অৰেঞ্জ কালাৰৰ হয় এইযোৰ ল'ব পাৰিব 4200 ৰুপিছত এইযোৰ হৈছে কটন কেঁচা পাটৰ জোৰা এইযোৰ ল'ব পাৰিব 3300 ৰুপিছত
আমি বর্তমান লাইভ আহি আছো কাংকান ডিব্ৰুগড়ৰ পৰা আমাৰ দোকানখন হৈছে ডিব্ৰুগড় মিলন নগৰ অসমী সংঘৰ অপজিটত এইযো হৈছে সৰি এইখন হৈছে পিয়নুনি সিঙ্গল চাদৰ ৰেড কালৰে ফুল কৰা হৈছে এইখন লব পাৰিব 1800 টকাত এইযো হৈছে পিয়টছৰ জুৰা খুবেই ধুনীয়াকৈ ফুল কৰা আছে এইযো লব পাৰিব 9500 ৰুপিছত লগতে ৰেডিটোৱে থাকিব এইযো হৈছে ৰেশমী পাটৰ জুৰা মাল্টি কালৰে খুব ধুনীয়াকৈ ডিএমচি সূতাৰে ফুল কৰা হৈছে কাপোৰযোৰ ৰেডি হৈ আছে এইযো লব পাৰিব 9500 ৰুপিছত ব্লাউজ পিচটো হেভিকৈ কৰা আছে 9500 টকা লব পাৰিব এইযো ৰেশমী পাটৰ জুৰা লগতে ৰেডিটোৱে থাকিব যদি আমাৰ লাইফৰ কিবা কাপোৰ পছন্দ হৈছে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছআপ নম্বৰত শ্বেয়াৰ কৰি দিব নাপাহৰিব আমাৰ হোৱাটছআপ নম্বৰ হৈছে 9365176434 আজিলৈ আমাৰ লাইফটো ইমানতে সামৰিছোঁ কাইলৈ আকৌ পুনৰ লগ পাম